অবস্থাৰ পৰিৱৰ্তন। আমাৰ চৌপাশৰ পৰিৱেশত বিভিন্ন বস্তু দেখা পোৱা যায়। বিশ্ব ব্ৰহ্মাণ্ডত থকা বিভিন্ন আকাৰ, ৰূপ আৰু গঠনৰ অসংখ্য বস্তু যাৰ দ্বাৰা গঠিত হৈছে তাক বিজ্ঞানীসকলে পদাৰ্থ বুলি নামকৰণ কৰিছে। আমাৰ চাৰিওফালে থকা এই বস্তু বা পদাৰ্থসমূহ যদি ভালদৰে লক্ষ্য কৰা, তেতিয়া দেখিবা যে এই পদাৰ্থবোৰ তিনিটা ভৌতিক অৱস্থাত থাকে। গোটা বা কঠিন অৱস্থা, জুলীয়া বা তৰল অৱস্থা আৰু গেছীয় অৱস্থা। এতিয়া তোমালোকৰ মনলৈ অহা যিকোনো এটা গোটা আকৃতিৰ বস্তু এটাৰ কথা ভাবি লোৱা। লক্ষ্য কৰা, দেখিবা যে ইহঁতৰ নিৰ্দিষ্ট গড় বা আকৃতি আছে আৰু এটা স্পষ্ট পৰিসীমা আছে, এটা স্থিৰ আয়তনো আছে। আৰু এটা মন কৰিবলগীয়া কথা যে বাহ্যিক বল প্ৰয়োগ কৰিও গোটা আকৃতিৰ বস্তু এটাৰ আকৃতি সলনি কৰিব নোৱাৰি। অত্যাধিক বল প্ৰয়োগ কৰিলে গোটা পদাৰ্থ ভাঙি যাব পাৰে, কিন্তু সিহঁতৰ আকৃতিৰ পৰিৱৰ্তন কৰা টান, গতিকে সিহঁত দৃঢ়। এতিয়া তোমালোকে জুলীয়া অৱস্থাত থকা যিকোনো এবিধ তৰলৰ কথা ভাবা। এতিয়া গিলাচ এটাত অলপ তৰল বাকী দিয়া। কি লক্ষ্য কৰিছা? ই গিলাচৰ আকৃতি লৈছে। তৰলখিনি এতিয়া বেলেগ এটা পাত্ৰত ঢালি দিয়া হ'ল। কি দেখিলা? পানীখিনিয়ে এই পাত্ৰটোৰ আকাৰ ল'লে। জুলীয়া পদাৰ্থৰ কোনো নিজা আকৃতি নাই, কিন্তু ইয়াৰ নিৰ্দিষ্ট আয়তন আছে। ই আকাৰ সলাব পাৰে, যি পাত্ৰতে ৰখা হয় তাৰেই আকাৰ ল'ব পাৰে। ই দৃঢ় নহয়, ই বৈ যাব পাৰে, সেয়ে ইয়াক প্ৰবাহী বা ফ্লুইড বুলিও কোৱা হয়। বেলুন এটাত সোমাই থকা বায়ুখিনিৰ কথা যদি ভাবোঁ, তেতিয়া দেখিম যে ই গোটা বা গেছীয় পদাৰ্থৰ তুলনাত বেছিকৈ সংকুচিত হয়। ইয়াৰো কোনো নিৰ্দিষ্ট আকাৰ নাই। গেছীয় পদাৰ্থৰ কণিকাসমূহ যথেষ্ট আঁতৰত থাকে আৰু যাদৃচ্ছিকভাৱে গতি কৰি থাকে। গোটা, জুলীয়া আৰু গেছীয় পদাৰ্থত কণিকাৰ অৱস্থান যদি আমি লক্ষ্য কৰোঁ, তেতিয়া দেখিবলৈ পাম যে গোটা পদাৰ্থত পদাৰ্থৰ কণিকাসমূহ যথেষ্ট ওচৰত দৃঢ়ভাৱে সংলগ্ন হৈ থাকে, কিন্তু তৰলৰ ক্ষেত্ৰত কণিকাবোৰ অলপ আঁতৰত থাকে আৰু গেছৰ ক্ষেত্ৰত কণিকাবোৰ বহুতেই আঁতৰত থাকে। অণুৰ এই অৱস্থানৰ বাবেই পদাৰ্থসমূহৰ ভিন্ন ভিন্ন ৰূপ দেখা পোৱা যায়। গলি যোৱা বা কঠিনৰ পৰা জুলীয়া অৱস্থা হোৱা প্ৰক্ৰিয়াটোক বিগলন বুলি কোৱা হয়। যি উষ্ণতাত পদাৰ্থ এটাৰ বিগলন হয়, সেই উষ্ণতাকে পদাৰ্থটোৰ গলনাংক বুলি কোৱা হয়। আহাচোন, গোটা অৱস্থাৰ পৰা তৰল অৱস্থালৈ পদাৰ্থৰ পৰিৱৰ্তন কেনেদৰে হয় এবাৰ চাওঁ। বৰফ 0 ডিগ্ৰী উষ্ণতা পোৱাৰ লগে লগে গলিবলৈ আৰম্ভ কৰে, অৰ্থাৎ অৱস্থাৰ পৰিৱৰ্তন হ'বলৈ আৰম্ভ কৰে। কিন্তু মন কৰিবলগীয়া কথা যে সেই বৰফখিনি সম্পূৰ্ণৰূপে গলি শেষ নোহোৱালৈকে নিৰ্দিষ্ট পাত্ৰটোৰ ভিতৰত উষ্ণতাৰ পৰিৱৰ্তন নহয়। এইখিনিতে প্ৰশ্ন হয়, বৰফ গলিবলৈ তাপ প্ৰয়োগ কৰাৰ পাছতো উষ্ণতাৰ বৃদ্ধি ঘটা নাই কিয়? প্ৰকৃততে বৰফৰ অণুবোৰৰ মাজৰ আকৰ্ষণ বল অতিক্ৰম কৰি অৱস্থাৰ পৰিৱৰ্তন ঘটাবলৈ এই তাপ শক্তি বৰফে শোষণ কৰে, সেয়ে ইয়াক পাত্ৰত থকা বৰফ আৰু পানীৰ মাজত বিলীন হৈ যায় বুলি কোৱা হয়। আৰু এই পৰিমাণৰ তাপকেই লীন তাপ বা ইংৰাজীত লেটেণ্ট হিট বুলি কোৱা হয়। গলনাংক উষ্ণতাত 1 গ্ৰাম কঠিন পদাৰ্থ জুলীয়া অৱস্থালৈ নিবলৈ যি পৰিমাণৰ তাপৰ প্ৰয়োজন হয়, তাকে পদাৰ্থটোৰ বিগলনৰ লীন তাপ বোলা হয়। ইয়াক কেলৰি প্ৰতি গ্ৰাম বা জুল প্ৰতি গ্ৰাম এককত প্ৰকাশ কৰিব পাৰি। গোটা অৱস্থাৰ পৰা তৰল অৱস্থালৈ পদাৰ্থৰ কেনেদৰে পৰিৱৰ্তন হয় আমি জানিলোঁ। এতিয়া তোমালোকৰ নিশ্চয় জুলীয়া অৱস্থাৰ পৰা গেছীয় অৱস্থালৈ পদাৰ্থৰ পৰিৱৰ্তন কেনেকৈ হয় জানিবৰ মন গৈছে। ঘৰত চাহ বনাওঁতে পানী গৰম কৰা তোমালোকে নিশ্চয় দেখিছা। গৰম কৰাৰ ফলত পানীবোৰ কি হয় বাৰু? উতলে, নহয়নে? আৰু একে সময়তে পানীবোৰৰ পৰা ভাপ বা বাষ্প ওলোৱাও তোমালোকে নিশ্চয় দেখিছা। বায়ুমণ্ডলীয় চাপত যি উষ্ণতাত জুলীয়া পদাৰ্থ উতলিবলৈ আৰম্ভ কৰে, সেই উষ্ণতাকে তাৰ উতলাংক বোলে। উতলাংকত তৰল অৱস্থাৰ পৰিৱৰ্তন ঘটাই গেছীয় অৱস্থাৰ ৰূপ লয় আৰু সিয়েই হৈছে বাষ্পীভৱন। গলনৰ দৰে উতলনৰ ক্ষেত্ৰতো তৰলটোৰ সম্পূৰ্ণৰূপে বাষ্প ৰূপ নোপোৱালৈকে উষ্ণতা একে থাকে, অৰ্থাৎ তাপ প্ৰয়োগ কৰি থাকিলেও সেই তাপে পদাৰ্থখিনিৰ উষ্ণতা বৃদ্ধি নকৰে। সেই অতিৰিক্ত তাপখিনি তৰলে শোষণ কৰি তৰলৰ অণুসমূহৰ গতিশক্তি বঢ়োৱাত ব্যৱহাৰ কৰে।
তরলখিনিৰ মাজত বিলীন হৈ যোৱা এই তাপক লিনতাপ বুলি কোৱা হয়। অৰ্থাৎ তলাংকত এক গ্ৰাম জুলীয়া পদাৰ্থ গেছীয় অৱস্থালৈ নিবলৈ যি তাপৰ প্ৰয়োজন হয় তাকে বাষ্পীভৱনৰ লিনতাপ বোলা হয়। তোমালোকে দেখিলা যে উষ্ণতাৰ তাৰতম্য ঘটাই পদাৰ্থক গোটাৰ পৰা তৰল আৰু তৰলৰ পৰা গেছীয় অৱস্থালৈ ৰূপান্তৰ কৰিব পাৰি। এতিয়া কোৱাচোন বাৰু, পদাৰ্থ গোটা অৱস্থাৰ পৰা পোনে পোনে গেছীয় অৱস্থালৈ নিব পাৰিমনে? বা এনে কি পদাৰ্থ আছে যি জুলীয়া অৱস্থা নোপোৱাকৈ গোটা অৱস্থাৰ পৰা পোনপটীয়াকৈ গেছীয় অৱস্থা প্ৰাপ্ত হয়? তোমালোকে শিক্ষক অথবা সমনীয়াৰ লগত আলোচনা কৰি সমাধানটো উলিয়াবলৈ চেষ্টা কৰিবা।